মই শ্ৰী ধনজিৎ দাস ওরফে রূপক অসমে অসম পুলিশের প্রলোচনাত আৰু ধনৰ লালখাট আলফা স্বাধীনত যোগদান কৰিছিল। সেয়েহে শিবিৰৰ পৰা কিছু নতুন সদস্য লগত লৈ পলোৱাৰ ষড়যন্ত্ৰণা কৰিছিল। আজি মই এনে জাতিদ্রোহী অপরাধৰ কথা বুজি পাইছো। গতিকে অসমৰ নৱপ্ৰজন্মৰ প্ৰতি মোৰ কাটৰ অনুৰোধ, কোনেও যাতে ধনৰ আঘাত আৰু পুলিচৰ প্ৰলোচনাত জাতিদ্ৰোহী ষড়যন্ত্ৰ লিপ্ত হৈ ভৱিষ্যতে মোৰ নিচিনা মৃত্যুক আঁকোৱালি নলয়। জয় আই অসম। মই শ্ৰী ধনজিৎ দাস ওরফে রূপক অসমে অসম পুলিশের প্রলোচনাত আৰু ধনৰ লালখাট আলফা স্বাধীনত যোগদান কৰিছিল। সেয়েহে শিবিৰৰ পৰা কিছু নতুন সদস্য লগত লৈ পলোৱাৰ ষড়যন্ত্ৰণা কৰিছিল। আজি মই এনে জাতিদ্ৰোহী অপরাধৰ কথা বুজি পাইছো। গতিকে অসমৰ নৱপ্ৰজন্মৰ প্ৰতি মোৰ কাটৰ অনুৰোধ, কোনেও যাতে ধনৰ আঘাত আৰু পুলিচৰ প্ৰলোচনাত জাতিদ্ৰোহী ষড়যন্ত্ৰ লিপ্ত হৈ ভৱিষ্যতে মোৰ নিচিনা মৃত্যুক আঁকোৱালি নলয়। জয় আই অসম।